ভূপেন বৰাইটো দিনতে সপোন দেখিছে মানুহে সপোন কেতিয়া দেখে ৰাতি শোৱাৰ সময়তে সপোন দেখে আৰু ৰাতি শোৱাৰ সময় যিটো সপোন হয় কেতিয়াবা আপোনালোকৰ এইটো ফুলিয়াই নফুলিয়াই জানো ফুলিয়াইটো কেতিয়া ভূপেন বৰাই সপোনটো দিছে দিনত আৰু দিনৰ সপোনটো কেতিয়া ফুলিয়াব দিনৰ সপোনটো কেতিয়াও বাস্তৱত পৰিণত নহয় তেওঁ তেওঁ কি সূত্ৰত কৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তেওঁকতো আহ্বান কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে ভূপেন বৰাই 25ত জইন কৰিব তেওঁৰ কাৰণে দুটা চিট ৰিজাৰ্ভেশ্যন কৰি ৰাখিছে প্ৰথমতে তেওঁ বিধায়ক হৈ চাওক বিধায়কটো হ'লে তেওঁ মুখ্যমন্ত্ৰী হ'ব তেওঁৰ কাৰণে কোনো চিটেই নাই তেওঁতো এতিয়া ইলেকশ্যন পাতিবৰ কাৰণে কোনো তেওঁৰ কাৰণে চিট নাই তেওঁ কিয় সাংসদ কিয় নেখিলে ভূপেন বৰা ডাঙৰে কৈছে যে 25ত তেওঁ মুখ্যমন্ত্ৰী হ'ব তেওঁ সাংসদটো খেলিবৰ কাৰণে শোণিতপুৰত তেওঁৰ কিয় সাহস প্ৰেমলাল গঞ্জু ডাঙৰীয়াক যে তেওঁ টিকেটো দিলে প্ৰেমলাল ভাল দিনত প্ৰেমলাল গঞ্জু ডাঙৰীয়াক কিয় টিকেট দিলে জিলা পৰিষদৰ টিকেট এটাৰ কাৰণে প্ৰেমলাল গঞ্জু গঞ্জু ডাঙৰীয়া অযোগ্য হ'ল তেতিয়া দিনত জিলা পৰিষদৰ টিকেটো দিব পাৰিলে বিধায়কৰ টিকেটো দিব পাৰিলে ভূপেন হাজৰিকাই কিয় সাহস নল যে শোণিতপুৰত তেওঁ নিৰ্বাচন খেলিব কাৰণে ষ্টাৰ কেমেৰাৰ অৱস্থা সেইটো যদি হয় ভূপেন বৰাটো ষ্টাৰ কেমেৰা কংগ্ৰেছৰ অখিল গগৈটো ষ্টাৰ কেমেৰা আৰু সেইকাৰণে অখিল গগৈ ডাঙৰ সেইদিনাখন কৈছে মই চাইছোঁ অলপ কিবা কাণত ধৰিছোঁ আজিৰ পৰা হেলিকপ্টাৰ নতুন যদি হেলিকপ্টাৰে তেওঁলোকৰ ষ্টাৰ নহয় যে কংগ্ৰেছৰ অৱস্থা যে ইমান বেয়া হৈ গ'ল যে মানে হেলিকপ্টাৰ ষ্টাৰ্ট নহয় ছিগনেল দিয়া নাই বিজেপিক তেওঁলোকে খালি বিজেপিৰ ভোটেই দেখে চাৰিওফালে বিজেপিৰ ভোটেই দেখে তেওঁলোকে চাৰিওফালে তেওঁলোকে বিজেপিৰ ভোট দেখে বিজেপিৰ ভোটেই দেখিছে শুনক এইবিলাক তেওঁলোকক অশুভ শক্তি যে হেলিকপ্টাৰ বেয়া হোৱা ষ্টাৰ্ট নোহোৱা এইবিলাক তেওঁলোকৰ কংগ্ৰেছৰ অশুভ যেতিয়া মানুহ এটা যেতিয়া পতন হয় যে বিনাশকালী বিপৰীত বুদ্ধি যেতিয়া মানুহৰ বিনাশ হ'ব বুদ্ধিবিলাকৰ বিপৰীত হৰা চিম্বল তেল তেওঁলোকে থাকে তেল তেওঁলোকৰ এতিয়াতো ইলেকশ্যন কি কেনেকৈ চলাই আছে মই নাজানো এতিয়া তেওঁলোকে পইচা খুজিছে মানুহক ডনেশ্যন বিচাৰিছে বহুতে ডনেশ্যনো দিছে কংগ্ৰেছে আপোন ইয়াত ঝাৰু মাৰিব লাগিব নেকি ইয়াত কি আপোন মন্ত্ৰী আহিব নেকি ঝাৰু মাৰিব লাগিব নেকি আমাৰ মানুহে আমাৰ দলৰ কৰ্মীয়ে একদম পূৰা ঝাৰু মাৰি চাফা কৰি ৰাখিছে ইয়াত আপোন নেত্ৰী আহিবলৈ ঝাৰু মাৰিব দৰকাৰ বিজেপিৰ কাৰণে প্ৰধান প্ৰতিদ্বন্দ্বী কোন হ'ব বুলি শুনক প্ৰতিদ্বন্দ্বী এতিয়া কোনো নাই আজি বিধায়ক ডাঙৰীয়াই কি ক'লে পদ্মাযোগীয়ে কি ক'লে 1,00,000 ভোট দিম বুলি ক'লে হা তেওঁ তাক কনফিডেঞ্চত কৈছে যে 1,00,000 ভোট দিম বুলি কৈছে আৰু মই ইয়াৰ পৰিৱেশটো দেখি আহিছোঁ যে নদুৱাৰ পৰিৱেশটো দেখিছোঁ যে 1,00,000তকৈ আমি বেছি ভোট পাওঁ মইতো কৈছোঁ বিধায়ক ডাঙৰীয়াই 1,00,000 বুলিয়ে কৈছে কিন্তু মই প্ৰাৰ্থী হিচাপে কৈছোঁ যে মই ইয়াত 1,00,000তকৈ বেছি ভোট পাওঁ এতিয়া আমাৰ প্ৰতিদ্বন্দ্বী আমাৰ নিজৰ ভিতৰত হৈ আছে কম্পিটিশ্যন আমাৰ বুথে বুথে হৈ আছে এটা বুথৰ লগত এটা বুথ প্ৰতিদ্বন্দ্বী আমাৰ কম্পিটিশ্যন হৈছে বিধায়কৰ লগত বিধায়কৰ কম্পিটিশ্যন গতিকে কংগ্ৰেছৰ প্ৰতিদ্বন্দ্বী নাই কংগ্ৰেছৰ কোনো প্ৰতিদ্বন্দ্বী আপৰ প্ৰতিদ্বন্দ্বী নাই পৰিৱেশটো কেনে আপোনালোকেতো বহুত জেগা ঘূৰিছে গাঁৱত গৈছে মানুহক লগ পাইছে এই পৰিৱেশটো কেনেকুৱা আছে গতিকে প্ৰতিদ্বন্দ্বী নাই প্ৰতিদ্বন্দ্বী আমাৰ নিজৰ ভিতৰত আপোনাৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত এবাৰ পল্লৱ লোচন দাসক দেখা নাই শুনক পল্লৱ লোচন দাস ডাঙৰীয়াক মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিশেষভাৱে দায়িত্ব দিছে যোৰহাটৰ কাৰণে মোৰ লগত সদায় তেওঁ টেলিফোনৰ কথা হৈ আছে সদায় তেওঁ মোক দুদিনৰ মূৰে মূৰে টেলিফোন কৰে আহিব তেওঁ এটা দিন তেওঁ আহিব আহিম বুলি কৈছে কিন্তু বিশেষভাৱে দায়িত্ব দিছে পল্লৱ লোচন দাস ডাঙৰীয়াক যোৰহাটৰ মানে নিৰ্বাচনত তেওঁক বিশেষ কিছুমান দায়িত্ব দি থকাৰ কাৰণে আজি তেওঁ মূৰতে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অহা নাই কিন্তু পল্লৱ লোচন দাস আহিছে